মই তাতকৈ হাজাৰ গুণ ভাল ল'ৰালৈ তোক বিয়া দিম। তোৰ দেউতাৰা কেতিয়াও ইমান অকৰ্মণ্য নহয়। আনৰ বাবে বহু উশাহ ল'লো, এতিয়া উশাহ বন্ধ কৰাম। তোমাৰ ভৱিষ্যতো বহুত ভাল হ'ব, মোতকৈ তুমি বহুত ভাল ছোৱালী পাবা। মই আজিৰে পৰা তোমাৰ নিচিনা ছোৱালীক ঘিণ কৰোঁ। জীৱন নদীৰ ঢৌ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।